আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কেকৰ ওপৰত সজাবলৈ ব্যৱহাৰ কৰা মৰম লগা সৰু সৰু কিতাপ বহি পেন্সিলবিলাকনো ফণ্ডেণ্টৰে কেনেকৈ বনায় সেয়া আপোনালোকক দেখুৱাম। গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। স্বাগতম জনাইছোঁ হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ। তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ বাবে মই প্ৰথমতে এটা কেক আইচিং কৰি ল'লোঁ। আগতে মই কেইবাটাও ভিডিঅ'ত দেখাইছোঁ কেনেকৈ আইচিং কৰে। আৰু এয়া হোৱাইট আইচিং হয়, বাটাৰস্কচ ফ্লেভাৰে দিছোঁ। আৰু এয়া প্ৰথমতে মই ৰোল্ড ফণ্ডেণ্ট হয় অনলাইন অনোৱাইছিলোঁ। বহুত কোৱালিটি আছে ফণ্ডেণ্টৰ, এইটো কোৱালিটি মই ভাল পাইছোঁ। আৰু হোৱাইট ফণ্ডেণ্ট হয়, তাৰে মই অলপ লৈ ল'লোঁ। নতুনসকলৰ বাবে হোৱাইট ফণ্ডেণ্টটো হ'লে বহুতখিনি কাম হৈ যায়। আপোনালোকে এটা কালাৰ মিলাই নিজৰ পচন্দৰ মতে কালাৰ দিব পাৰে। আৰু এয়া প্ৰথমতে এইটো প্ৰচেছত অকণমান মঠি ল'ব। আৰু অলপ গৰম হৈ থাকিলে যিহেতু সোনকালে গলি যায়, তাৰ বাবে কৰ্ণফ্ল'ৰ দি অলপ টান কৰি ল'ব মঠি পেলাই। আৰু এতিয়া মই চুৰি কটাৰীৰ সহায়েৰে অলপ কাটি লৈছোঁ। মই এতিয়া বনাবলৈ লৈছোঁ প্ৰথমতে কিতাপ। আৰু এয়া আপোনালোকে চাইজটো নিজৰ মতে কৰি ল'ব, কিমান ডাঙৰ সৰু কৰে। মই অলপ সৰুৱে কৰিছোঁ যিহেতু 1 পাউণ্ড বা ½ কেজি কেকৰ ওপৰত বহাম। এয়া 2খন কিতাপৰ বাবে কৰিছোঁ, কিন্তু এখনৰ অলপ কোণটো সমান নহ'ল, সেয়েহে মই আকৌ ভালদৰে মঠি লওঁ। এয়া চাওক, কোণটো ঠিক নাই হোৱা, সেয়েহে মই আকৌ এবাৰ কৰি ল'ম আৰু এখনৰ বাবে। এয়া পুনৰ মই আকৌ মঠি বেলি ল'লোঁ। অলপ শকতকৈ ৰাখিব যিহেতু কিতাপখন শকত হয়। আৰু সমান চাইজতে লৈছোঁ, আনখনৰ সমানতে। একেদৰে চুৰি কটাৰীয়ে কাটি চাইজটো মিলাই লৈছোঁ। আৰু এয়া 2খন কিতাপৰ মাজৰ অংশখিনি, অৰ্থাৎ কিতাপৰ মাজৰটো যিহেতু বগা হৈ থাকে, সেই 2খন কিতাপৰ বাবে হৈ গ'ল। আৰু এতিয়া ছাইডবিলাকত এনেদৰে চুৰিৰে আঁক মাৰি দিব, কাৰণ পেজবোৰ দেখা যায় ন খহটাকে। এনেদৰে একেবাৰে হেঁচি হেঁচি নহয়, কাটি যোৱাকৈ অকণমান আঁক মাৰি দিব তিনিফালে, অৰ্থাৎ এফালেতো কভাৰ থাকিব, বাকী তিনিফালে এনেকৈ আঁক মাৰি দিব। দেখিবলৈ একদম কিতাপৰ দৰে লাগিব। মই আগতেও কৈছোঁ যে মই কোনো ধৰণৰ ট্ৰেইনিং নোলোৱাকৈ কেক বনাওঁ বা কেক আইচিং কৰোঁ, মাত্ৰ কেতিয়াবা ইউটিউবৰ ভিডিঅ' চাওঁ। কিন্তু এই ফণ্ডেণ্টবিলাক নিজৰ কিছুমান আইডিয়া কৰিয়ে কৰোঁ। এয়া অকণমান পিংক কালাৰ ফণ্ডেণ্ট আছিলে, তাতে মই অৰেঞ্জ ফুড কালাৰ দি লৈছোঁ। জেল কালাৰ হ'লে খুবেই ভাল হয়, কিন্তু জেল কালাৰ নাছিল বাবে এইটো একদম লিকুইডো নহয়, অলপ মিডিয়াম জেল টাইপৰ হয়। তাৰে এটোপালমান দি ল'লোঁ মাজতে, আৰু এনেকৈ মুটুকাই মই কৰ্ণফ্ল'ৰ লগাই মিক্স কৰি লৈছোঁ। আটা মঠাৰ দৰে মঠিব লাগে, পাতল হোৱাত আৰু এটোপমান দি লৈছোঁ। আৰু এয়া খুব ভালদৰে মিক্স কৰি ল'ব, আৰু অকণমান টান হোৱাকৈ কৰ্ণফ্ল'ৰ দি মিক্স কৰি মঠি ল'ব, যাতে বেলিলে লাগি নধৰে। এনেদৰে বেলনা মাৰিৰ সহায়ত তেতিয়া পাতলকৈ মই বেলি লৈছোঁ। এইটো মই কিতাপৰ ওপৰৰ কভাৰটো বনাম। আপোনালোকে নিজৰ পচন্দ অনুযায়ী কালাৰ দি ল'ব, যি কালাৰ ভাল পায় কভাৰ দিবৰ বাবে। আৰু এতিয়া চুৰিৰ সহায়ত এনেদৰে কাটি লৈছোঁ। আৰু এই কভাৰটোৰ বাবে প্ৰথমতে ছাইডৰ পৰা জুখি ল'ম, আৰু ছাইডটো সমান কৰি লৈছোঁ। ফণ্ডেণ্টৰ কিতাপ বনাবৰ বাবে একেবাৰে সহজ হয়, বিশেষ টান নহয়, মাত্ৰ অকণমান নিজৰ আইডিয়া লাগিব। আৰু আপোনালোকে টান বা কোমল নিজে অলপ ভাবি ল'ব। আঠা আঠা নহ'ব, যাতে ফণ্ডেণ্টটো আঠা আঠা হ'ব নালাগে, অলপ টানকৈ মঠি ল'ব। আৰু বেছি টান হ'লেও কিন্তু ফাটি যাব। আৰু এনেকৈ মই দেখিছে জুখি লৈছোঁ। আৰু এতিয়া লগাবৰ বাবে অকণমান পানী লগাই ল'ব লাগিব, খুব বেছি নহয়, জাষ্ট অকণমান তিতি যোৱাকৈ, যাতে কভাৰটো লাগি ধৰে কিতাপত। এয়া চাওক, এখন কিতাপ মোৰ ৰেডি হৈ গৈছে কভাৰ লগাই। মৰম লগা এখন কিতাপ নহয়নে? চাওক, একেবাৰে সহজ হয়, আপোনালোকেও ঘৰত ট্ৰাই কৰি চাবচোন। আৰু এইখিনিতে এটা কথা, যে যদি আপোনালোকৰ হাতত এনেদৰে কালাৰ লাগে, বেলেগ কালাৰ মঠোতে ফণ্ডেণ্ট বা এনেদৰে কালাৰ মিলাওঁতে হাতত কালাৰ লাগে, আকৌ এবাৰ হাতখন ধুই ল'ব। নহ'লে যদি আপোনালোকে হোৱাইট ফণ্ডেণ্ট মঠে, আকৌ তাত কালাৰটো লাগি যাব। সেয়েহে বাৰে বাৰে হাতখন ধুই ল'ব, কালাৰটো যাতে হাতত লাগি নাথাকে, নহ'লে কালাৰবোৰ মিক্স হৈ যাব। এতিয়া মই এয়া লৈছোঁ নীলা ফণ্ডেণ্ট। আৰু গৰমত যিহেতু অকণমান গলি যোৱা নিচিনা হয়, এয়া মই পুনৰ কৰ্ণফ্ল'ৰ দি মিক্স কৰি লৈছোঁ। আৰু এই নীলা ফণ্ডেণ্টটো মোৰ কোনো ৰেডিমেড ফণ্ডেণ্ট নহয়, মই হোৱাইট ফণ্ডেণ্টতে আগতে বনাই থোৱা হয় ব্লু কালাৰ দি। আৰু এতিয়া মই ভালদৰে মঠি লোৱাৰ পাছত একেদৰে মই বেলি ল'ম, আৰু পুনৰ আনখন কিতাপৰ কভাৰ বনাম। এই ফণ্ডেণ্টবোৰ বনাবলৈ সহজ, কিন্তু অলপ সাৱধানতাৰ প্ৰয়োজন হয়, যিহেতু বস্তুটো অলপ আলফুলীয়া হয় ন। যদি বেছি অলপ ৰাফকৈ কৰা হয়, ফাটি যোৱাৰ চান্স থাকে। অলপ সাৱধানে কৰিলে, নখ যদি লাগে তেতিয়াও ফাটি যায়, সেয়ে অলপ সাৱধানতাৰে কৰিব লাগে। এয়া মোৰ আনখন কিতাপো ৰেডি হৈ গ'ল। ইয়াত দিছোঁ ব্লু কভাৰ। কেনেকুৱা লাগিছে ক'বচোন বাৰু কমেণ্ট কৰি। আৰু লগতে ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছেনে সেয়াও জনাব। আৰু এয়া মই এই অৰেঞ্জ কালাৰটো আৰু অলপ হোৱাইট লৈ মিক্স কৰি লৈছোঁ।
আৰু এতিয়া অলপ পাতল কৰি লৈছোঁ কালাৰটো, সেয়েহে মই হোৱাইট দি ল'লোঁ। এতিয়া বনাম এপাত স্কেল। বহুতে আগতে কৈ আছিলে যে ফণ্ডেণ্টেৰে কেনেকৈ কেকত সজোৱা বস্তুবোৰ বনাব পাৰি, সেয়া দেখাবলৈ সময় হোৱা নাছিলে, যিটো সুবিধা মিলা নাছিলে। গতিকে এতিয়া বনাবলৈ লওঁতে আপোনালোকৰ বাবে এই ভিডিঅ'টো কৰি ৰাখিলোঁ। নিশ্চয় আপোনালোকৰ সুবিধা হ'ব বুলি ভাবিছোঁ। আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এয়া স্কেল এপাত হৈ গ'ল। স্কেল পাতৰ বাবে কিন্তু অকণমান শকত হ'ব লাগে, যিহেতু স্কেল পাত শকত হ'লে দেখিবলৈ ভাল হয়। আৰু পুনৰ দেখিছে মই কালাৰটো পাতল কৰিবলৈ আকৌ অকণমান হোৱাইট লৈ পাতল কৰি ল'লোঁ। এয়া চাই থাকক মই কি কৰিম। এয়া অকণমানহে লৈছোঁ। আৰু এতিয়া এইটো ৰেড ফণ্ডেণ্ট হয়, এইটো ৰিচ, এইটো ৰেডিমেড ৰেড ফণ্ডেণ্ট হয়। ৰেড আৰু ব্লেকটো আপোনালোকে ৰেডিমেডে আনিব, যিহেতু কালাৰ মিক্স কৰি সম্পূৰ্ণ ৰেডটো আৰু ব্লেকটো পাবলৈ দিগদাৰ হয়। কিন্তু এই ৰিচটো মই ইমান এটা ভাল নাপাওঁ, যিহেতু সোনকালে অলপ কোমল হৈ যায়। বেলেগ মই ফণ্ডেণ্ট পোৱা নাছিলোঁ, অনলাইনে অনাইছিলোঁ, সেয়ে এইটোৱে আনিলোঁ কালাৰটো নোপোৱাৰ বাবে। আৰু এতিয়া ইয়াত মই কৰ্ণফ্ল'ৰ দি টাইট কৰি লৈছোঁ। ইয়াত বহুতখিনিয়ে কৰ্ণফ্ল'ৰ প্ৰয়োজন হয় টাইট হ'বৰ বাবে। আৰু এতিয়া মই এডাল পেঞ্চিল বনাম, আৰু পেঞ্চিলডালৰ বাবে এনেদৰে ৰোল কৰি লৈছোঁ। যিহেতু কেকটো সৰু, হাফ কেজিৰ হয় বা 1 পাউণ্ডৰ, সেয়েহে মই অলপ সৰুকৈ পেঞ্চিল আৰু বস্তুবোৰ বনাইছোঁ যাতে তাত ভৰাই দিব পাৰোঁ। আৰু এতিয়া এই যে মই বনাই ৰাখিছিলোঁ পাতলকৈ, দেখিছিলে পাতল অৰেঞ্জ, সেইখিনি মই পেঞ্চিলৰ ওপৰ ভাগটো বনাম। যিহেতু কাঠৰ কালাৰটো হয় ন পেঞ্চিলৰ ওপৰখিনি, সেইখিনি বনাবৰ বাবে মই এয়া পাতল কৰি লৈছিলোঁ। আৰু এতিয়া ৰোল কৰি অলপ আগটো জোঙা কৰি লৈছোঁ তাত লগাবৰ বাবে। আৰু চাইজটোও মিলিব লাগিব পেঞ্চিলডালৰ, অকণমান শকত হ'ল। মই আকৌ এবাৰ ৰোল কৰি ল'লোঁ। এতিয়া মই এই ব্লেক ফণ্ডেণ্টটো লৈছোঁ, এইটো হয় ৰিচৰে হয়। ৰিচৰে আচলতে মই দুইটা কালাৰ পালোঁ বাবে আনিলোঁ। আৰু এতিয়া আগটো যিহেতু পেঞ্চিলৰ ক'লা থাকে, সেয়ে মই অকণমানিকৈ পাতলকৈ ক'লা কৰি ল'লোঁ। আৰু ইয়াত লগাবৰ বাবেও পানী লগাই ল'লোঁ। এয়া পেঞ্চিলডাল আগটো জোঙা কৰি লৈছোঁ। আৰু তাৰ ওপৰতে মই ক'লা ৰঙৰ ফণ্ডেণ্টকণ লগাই দিম, যাতে পেঞ্চিলডাল জোঙা যেন দেখা যায়। খুব সাৱধানেৰে কৰিব লাগে এই কামটো, যিহেতু অকণমান আগটো হয় আৰু হাতৰ একেবাৰে লৰি গ'লেই ভাগি যোৱাৰ চান্স থাকে। আৰু এতিয়া সেউজীয়া ৰঙৰ ফণ্ডেণ্ট লৈছোঁ, এইটো আকৌ ৰোল ফণ্ডেণ্ট হয়। এই ৰোল ফণ্ডেণ্টটো কিন্তু মই সঁচাকৈ ভাল পাইছোঁ, মঠিবলৈও ভাল আৰু বনাবলৈ খুব সুবিধা হয়। এতিয়া মই আকৌ কৰ্ণফ্ল'ৰ দিয়ে মিক্স কৰি লৈছোঁ। এই ৰোল ফণ্ডেণ্টটো হাতত বেছি নালাগে, কিন্তু ৰিচটো খুব বেছি হাতত লাগে। আপোনালোকে নিজৰ পচন্দ অনুযায়ী আজিকালি বজাৰতো পোৱা যায় বিভিন্ন ধৰণৰ। এয়া মই পাতলকৈ বেলি লৈছোঁ আৰু এখন কাগজৰ দৰেহে বনাম আচলতে। আৰু তাৰ ওপৰতে যিহেতু লিখি দিম, এয়া এখিলা গ্ৰিটিংছ কাৰ্ডো বুলি ক'ব পাৰে। একদম পিছল টাইপ হৈ যায়, দেখিছে হাতৰ পৰা খহিয়ে গৈছে মিহি হোৱাৰ বাবে। আৰু তাৰ বাবে মই এইটো বৰ্ডাৰ বনাইছোঁ। অকল যিহেতু গ্ৰীণ হৈ থাকিলে পচন্দ হোৱা নাই, আপোনালোকে এইটো দিবও পাৰে ইচ্ছা কৰিলে বা নিদিবও পাৰে, মই নিজৰ আইডিয়াটোহে দেখাইছোঁ। এইটো এটা বৰ্ডাৰ দিবৰ কাৰণে পানী লগাই ল'লোঁ, আৰু খিনখিনকৈ যিহেতু ৰেড কালাৰ এই বৰ্ডাৰটো কাটি ল'লোঁ আৰু তাৰ ওপৰতে লগাই দিছোঁ। আৰু এতিয়া আটাইকেইটা বস্তু বনাই হৈ গ'ল। এখন প্লেটত উঠাই লৈছোঁ আটাইকেইটা বস্তু। অকণমান দেৰিৰ বাবে শুকাবলৈ দিলে ভাল হয়। আৰু যদি আপোনালোকৰ ওচৰত টাইম কম থাকে তেতিয়াহ'লে ফ্ৰিজত ৰাখিব অকণমান সময়, তেতিয়া টাইট হ'ব। আপোনালোকে কেকৰ ওপৰত ৰাখিবলৈ বস্তুবোৰ সুবিধা হ'ব। আজিকালি বজাৰত এডিবল মাৰ্কাৰ পোৱা যায়, কিন্তু মোৰ ওচৰত নাছিল, যিহেতু মই জেল কালাৰ, যিহেতু ব্লেকৰ জেল কালাৰ আছিলে, তাকে টুথপিকৰ সহায়ত স্কেল পাতত আঁকি দিছোঁ চিনকেইটা। আৰু এতিয়া মই কেকটোৰ ওপৰত সাৱধানেৰে বস্তুবোৰ বহাই গৈছোঁ। প্ৰথমতে দিছোঁ এই পেজ খিলা, যিটো মই পাত বা কাগজ এখিলাৰ দৰে বনাই লৈছিলোঁ। আৰু এতিয়া দিছোঁ পেঞ্চিলডাল, যিহেতু ডাঙৰ বস্তুবোৰ আগতে সজাই লৈছোঁ, জেগাটোৰ বাবে কম হ'ব পাৰে ঠাইকণ। এতিয়া দিছোঁ কিতাপ দুখন, আৰু ডাৰ্ক কালাৰটো ছাইডত দিছোঁ, যিহেতু দুফালে গ্ৰীণ আৰু অৰেঞ্জটো মাজত দি ছাইডটো বৰ্ডাৰৰ দৰে দেখিবৰ বাবে, উজ্জ্বল দেখিবৰ বাবে নীলা কিতাপখন কাষত দিছোঁ। আৰু এতিয়া স্কেল পাত পেঞ্চিলৰ ওচৰতে দি দিছোঁ, যিহেতু গোটেই ঠাইকণ ভৰিয়ে গ'ল কেকটোৰ ওপৰত। আৰু এয়া মোৰ কেকটো প্ৰায় ৰেডি হৈছেগৈ। মই দিয়া এই সৰু সৰু টিপছবোৰ আপোনালোকে যদি ফ'ল' কৰে তেতিয়াহ'লে ঘৰতে আপোনালোকেও এনেধৰণে ধুনীয়া ধুনীয়া সৰু সৰু মৰম লগা ফণ্ডেণ্টৰ বস্তুবোৰ বনাব পাৰিব আৰু এটা কেক ধুনীয়াকৈ সজাই দিব পাৰিব। এয়া মোৰ কেকটো প্ৰায় ৰেডি হৈ গ'ল। এতিয়া মই সেই পেজখিলাৰ ওপৰত বাৰ্থডে বয়টোৰ নামটো লিখি দিছোঁ। যদি আপোনালোকৰ ওচৰত এডিবল মাৰ্কাৰটো থাকে তেতিয়াহ'লে সেয়াই লিখি দিব, সেয়াও ধুনীয়া লাগিব।
আৰু এয়া মোৰ কেকটো ৰেডি হৈ গ'ল কেকটো যেহেতু বগা সেই হাজবেণ্ডে ক'লে যে বৰ্ডাৰ লাইন এটা দি দিলে ভাল লাগিব আৰু সেই ৰেড লাইনটো দি দিছোঁ তেতিয়া স্পষ্ট হৈ পৰিব আৰু এনেকৈ পাইপিং বেগত অকণমান ৰঙা কালাৰৰ আইচিং ভৰাই অলপ ডটকৈ দি গৈছোঁ যাতে মণিটোৰ দৰে লাগে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল